akakore nila ajuri anim paharore hiudia te dronga beli tie di jaborom ronga medinir buku bhedi ulia halodia itu hitur kanda thori nana ronge rongia loi dhuli dhuayo porai jibon dudot jopia amar nai dukh nai bhagoru amar nai hahire sokulu musi thikona dim notun probhato du tokar hisab etio mela nai হব আৰু বিভুদা দুই টকাহে ভালকৈ আৰু এবাৰ হিচাপ কৰ কেইবাৰনো হিচাপ কৰিম বিভুদা হ'ব আৰু দুই টকাটো মই ট্ৰান্সফাৰ কৰি দিম আপোনাৰ একাউণ্টত দুটকা হওক বা দুই কোটি টকা হওক মেইন কথাটো হ'ল হিচাপ মিলা নাই আজি দুই টকা কালি বিশ টকা পৰহি দুই লাখ টকা বিশ টকাৰ পৰা ডাইৰেক্ট দুই লাখ টকা গৈ পালে যে দুই টকাৰ হিচাপটো ভালকৈ উলিয়া নহ'লে তোৰ চাকৰি বিপদত পৰিব আৰে আৰু মোবাইলত নহয় আসলি ক্যালকুলেটরত হিসাব কর কি হল থান্ডার ফ্যান চলাইছো যে আপনি মাথা তো গরম করে দিছে যে আর কারেন্টর বিল কোনে দিব বন্ধ কর আর শুন মই শুকান রুটি আর পেঁয়াজ খাব যাও মই আহালৈকে গোটে হিসাব করে ধুবি ভাইটি শ্বেভিং কৰিব লাগিছিলে আৰু ক্লিন আপ কিমান পৰিব শ্বেভিং 50 টকা আৰু ক্লিন আপ 100 টকা কিন্তু আজি নহ'ব সব বিজি আছে বিজি সবে বহি আছে দেখোন সবে গোটেই দিনটো কাম কৰি কৰি ভাগৰি আছে নহ'ব এতিয়া আৰে কিয়নো নহ'ব কাৰণ মোৰ মুড বেয়া ভাইটি প্লিজ ইটছ এন ইমাৰ্জেঞ্চি মই বিয়া খাব যাব লাগে যাওক তেনেহ'লে মইতো আপোনাক ৰখাই থকা নাই আৰে ভাইটি বুজি চোৱাচোন বিয়াত ধুনীয়া ধুনীয়া মহিলা আহিব মই এনেকৈ পকা দাঢ়ি লৈ গ'লে মোক কোনে চাব নট মাই প্ৰব্লেম চোৱা আচল কথাটো হ'ল মই ডিভৰ্চ হৈ গ'লোঁ ছমাহ আগত মই তেতিয়াৰ পৰা মাল খাই মহম্মদ আজিজৰ ট্ৰেজিক গান শুনি বহুত ট্ৰেজেডি ফেললোঁ আজি ফাইনেলি গা পা ধুই ধুনীয়াকৈ ওলাই আহিছোঁ আপুনি মানে ছমাহ গা ধোৱাই নাই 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 মাজে মাজে ধুইছোঁ বাট আজি ফাইনেলি শ্বেম্পু টেম্পু কৰি ভালকৈ ফ্ৰেছ হৈ ওলাই আহিছোঁ আজিৰ পৰা আকৌ ফিল্ডত নামিম মানে ইয়াত নহ'ব আপুনি বেলেগত যাওক আৰে ভাইটি প্লিজ বুজি চোৱাচোন কালি ৰাতি মাল খাই মই ইমানেই টং হ'লোঁ যে আধা ঘণ্টা লেকচাৰ মাৰিছোঁ এটা খুব ক্ষীণ মানুহৰ লগত পাছতহে গম পালোঁ সেইটো ভ্ৰাম্যমান থিয়েটাৰ পষ্টাৰহে আছিল আপোনাৰ ৰামায়ণ মহাভাৰত কাহিনী শুনিবলৈ কাৰণে নহয় মই ইয়াত আপুনি বেলেগত যাওক আৰে তাৰ পাছত মই ঘৰৰ গেট বুলি ভাবি এটা এটিএমত সোমালোঁ ভাগ্য ভাল যে তাৰে ছিকিউৰিটিয়ে মোক টানি উলিয়ালে নহ'লে মই তাত পেচাব কৰিব লৈছিলোঁ আপুনি মদা সেই কাহিনী নুশুনো মই আপুনি বেলেগত যাওক আৰে ঐ আইনষ্টাইন আইনষ্টাইন ক্যা এক ছেকেণ্ড ধৰা ক্যা হে কৰনে দেনা শেভাৰ ক্লিন আপ ক্যা প্ৰব্লেম হে হা শ্যোৰ অ দাদা হওক আপুনি সব কৰিব পাৰিব চৰি দাদা এতিয়া একো কাম নহ'ব সব বিজি হৈ আছে আমি কাম কৰিবলৈ নাই অহা অ' চান্দা তুলিবলৈ আহিছোঁ চান্দা তাৰমানে আপোনালোকে পইচা দিবলৈ নহয় পইচা ল'বলৈ আহিছে চি এ আৰ ই কে টি কাৰেক্ট অ' ভক নভক তেনেহ'লে নবহো চান্দা লওঁ আৰু যাওঁ সেইটোতো আপোনাক মালিকেহে দিব পাৰিব আহি আছে শুকান ৰুটি আৰু পিঁয়াজ খাই পেলাই কি আৰে ভক নভক চাহ খাব নেকি খাওক খাওক লাল চাহ খাব পাৰি লাল চাহ কেলে গাখীৰ চাহ খাওক আকৌ ফুল ক্ৰীম গাখীৰৰ অঁ পাৰ্লে জি বিস্কিটৰ লগত আৰে পাৰ্লে জি কেলে অটছ বিস্কিট খাওক দামী মানুহ দামী বিস্কিট নাই আমি ইমান দামী মানুহ নহয় অ বিভুৰা এওঁলোকে চান্দা ল'বলৈ আহিছে অঁ হয় নেকি অঁ সেইটো লোৱা সেইটো কি চান্দা ভাইটি লজন ক'ত গ'ল মোক 50% কৰি এৰি থৈ গৈছে মোৰ দেৰি হৈ আছে অঁ দাদা আপুনি বহক আহি আছেহি
কি দাদা, আপুনি জমাই আছে নেকি? দহ টকা লোৱাতকৈ আমি আপোনাক দহ টকা দি যাম দেখোন। হয় নেকি? পাৰা যদি দিয়া, মোৰ বহুত হেল্প হ'ব। মোৰ অৱস্থা বহুত বেয়া, ইমানেই বেয়া যে শুকান ৰুটি আৰু পিঁয়াজ খাবলগীয়া হৈ আছে। হয় হয় গম পাইছোঁ, কিন্তু দহ টকাৰে নহ'ব। ইমান ডাঙৰ পাৰ্লাৰ চলাই আছে, যিমান ডাঙৰ পাৰ্লাৰ সিমান ডাঙৰ ইলেক্ট্ৰিচিটি বিল, ৰেণ্ট, চেলাৰী। যোৱা মাহৰ ধুমুহাত চাইনবোৰ্ডখন ভাঙিল, তাতে গ'ল ইমান টকা। দাদা অলপ দূৰৰ পৰা কথা কওকচোন। আৰে শুনা, তুমি মোৰ ভাইটিৰ নিচিনা, এখন সৰু দোকান চলাইছোঁ আছোন, তাতে কিমান খৰচ হয় তুমি বুজি পাবা। হে হ'ব আৰু, পাঁচশ টকা এটা দিয়ক, আমি যাওঁ। পাঁচশ টকা? মই তোমাক পঞ্চাশ টকাও দিব নোৱাৰিম। আপুনি এইটো পাঁচশ পাৰ্চেণ্ট মিছা কথা কৈছে। মিছা কথা? ৰ'বা মই দেখুৱাই আছোঁ। ভাইটি, সি এতিয়ালৈকে অহা নাই যে, মই বিয়া খাব যাব লাগে। এইটোৱে মোৰ লাষ্ট চান্স, বিয়াৰ ছিজন শেষ হ'ব আৰু, নহ'লে মই অহা বছৰলৈ ৰখিব লাগিব। ৰ'ব না অলপ দেৰি, সি আহি আছে, বহক অলপ দেৰি। এইটো চোৱা, মোৰ ইমানেই বেয়া অৱস্থা, জাঙিয়া কিনিবলৈও টকা নাই মোৰ তাত। মোৰ দুটাই ভাল জাঙিয়া, এদিন সিটো ধুওঁ ইটো পিন্ধো, ইটো ধুওঁ সিটো পিন্ধো। যিদিনাখন দুইটাই ধোৱা থাকে সিদিনাখন মই এইটো পিন্ধিবলগীয়া হয়, আৰু এইখন যিদিনাখন পিন্ধো চুচুৰি একেবাৰে তললৈ পায়গৈ। হ'ব আৰু, ইমান ডিটেইল ডেছক্ৰিপশ্যন নালাগে। পিঁয়াজ পিঁয়াজ গোন্ধাইছে, এইটো মোৰ জাঙিয়া। অঁ নহয়, এনেকুৱা জাঙিয়া এটা মোৰো আছে। ভাইটি, ল'ৰাটো ক'ত গ'ল, প্লিজ মাতি দিয়া না, মই ছমাহৰ পিছত ঘৰৰ পৰা ওলাইছোঁ। ইমান দিনে মই ঘৰত লুঙি পিন্ধি বহি আছিলোঁ, মালখাই আৰু মহম্মদ আজিজৰ গান শুনি। ঐ মহম্মদ আজিজৰ পুতেক, যা গৈ শান্তিৰে বহি থাক, নহ'লে তোক কাইলৈ কমজত বহিব নোৱাৰা কৰিম, যা। চালা মালিকটো কামোৰে, কাষ্টমাৰো কামোৰ। এশ টকা দিয়ক, আমি যাওঁ। ঐ অ, এইটো লোৱা, ৰিচিট কাৰ্ড লওক। ৰবা, প্ৰভু ঈশ্বৰ ৰক্ষা কৰা, আমিও চান্দা তুলি আছো। তোমালোকে আমাকো অলপ চান্দা দি থৈ যোৱা, বেছি নালাগে, এশ টকামান দি গ'লেই হ'ব। বহুত বহুত ধন্যবাদ। কি হৈ গ'ল বে? সি আপোনাক মস্ত কামোৰ দিলে আৰু আপোনাৰ পৰা উল্টা চান্দাল ল'লে আৰু আপোনাক তাৰ ফটা জেঙা দেখুৱালে। হয়।